নমস্কাৰ, স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ। এটা বিশেষ খবৰ, যিটো খবৰে সমগ্ৰ অসমতে এতিয়া এক চাঞ্চল্যকৰ সৃষ্টি কৰিছে। আপুনি বাৰু মেট্ৰিক পাছ কৰিলে নেকি? যদিহে আপুনি মেট্ৰিক পাছ কৰিলে তেনেহ'লে আপোনাৰ বাবে অতি দুখবৰ, আৰু এই ভিডিঅ'টো আপোনালোকে গুৰুত্ব সহকাৰে চোৱাটো অত্যন্ত প্ৰয়োজনীয়। যদিহে আপুনি মেট্ৰিক পাছ কৰিলে তেনেহ'লে আপোনাৰ বাবে দুখবৰ, আৰু যদিহে আপুনি মেট্ৰিক ফেইল কৰা তেনেহ'লে আপোনালোকৰ বাবে এক খুবেই ভাল খবৰ লৈ আহিছে অসম চৰকাৰে। যিটো খবৰ শুনা পাছৰে পৰা যিসকল ব্যক্তিয়ে মেট্ৰিক ফেইল কৰিছে তেওঁলোকৰ মাজত আনন্দ উল্লাহেৰে ভৰি পৰিছে, আৰু যিসকলে মেট্ৰিক পাছ কৰি বিভিন্ন কামত নিয়োজিত হৈ আছে, বিশেষকৈ চাকৰি কৰি আছে, তেওঁলোকক কোৱা নাই। যিসকলে চাকৰি নকৰি বেলেগ ব্যৱসায় কৰি আছে বা বিভিন্ন কামত নিয়োজিত হৈ আছে মেট্ৰিক পাছ কৰি, তেওঁলোকৰ বাবে খুবেই এটা দুখবৰ। আৰু যিসকলে মেট্ৰিক ফেইল কৰি বিভিন্ন ধৰণৰ কামত নিয়োজিত হৈ আছে তেওঁলোকৰ বাবে চৰকাৰে লৈ আহিছে এটা অতি ভাল খবৰ। ৰ'ব, কৈছোঁ সেই খবৰটো কি আপোনালোকে নিশ্চয় জানিবলৈ মন কৰিছে। কিন্তু তাৰ আগতে কৈছোঁ, যদিহে ইউটিউবত চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু যদিহে ফেচবুকত চাই আছে পেজখন ফ'ল' কৰিব, লাইক এটা কৰি আমাক উৎসাহিত কৰিবলৈ নাপাহৰিব। এটা খুবেই ভাল খবৰ লৈ আহিছে অসম চৰকাৰে। এই খবৰটো সঁচাকৈ খুবেই বেছি ভাল খবৰ যিসকলে মেট্ৰিক ফেইল কৰিলে। মেট্ৰিক ফেইল কৰা যিসকল ব্যক্তি আছে তেওঁলোকক চৰকাৰে প্ৰদান কৰিব 2-5 লাখ টকা। অনলাইন যোগেদি আপোনালোকে আবেদন কৰিব লাগিব, আৰু আবেদনৰ তাৰিখ ইতিমধ্যে ঘোষণা কৰা হৈছে, অক্টোবৰ মাহৰ পৰা আবেদনৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব। গতিকে যিসকলে মেট্ৰিক ফেইল কৰিছে তেওঁলোকৰ বাবে এটা খুবেই সোণালী সুযোগ। আপোনালোকে চৰকাৰে প্ৰদান কৰা যি সাহায্য প্ৰদান কৰিব 2-5 লাখ টকা, সেই 2-5 লাখ টকা ল'ব, আৰু নিজাববীয়াকৈ এটা কামত আপোনালোকে সেই টকাখিনি খৰচ কৰিব, যাতে আপোনালোকে আত্মনিৰ্ভৰশীল হ'ব পাৰে। গতিকে চৰকাৰে এই কামটো যি লৈ আহিছে যে মেট্ৰিক ফেইল কৰাসকলে 2-5 লাখ টকা পাব, এই কামটো খুবেই ভাল খবৰ। আৰু যিসকলে মেট্ৰিক ফেইল কৰিছে, ঘৰতে বহি আছে বা বিভিন্ন কামত নিয়োজিত হৈ আছে, তেওঁলোকে এই সুবিধাটো লওক। খবৰ কৰি থাকক, অনলাইনৰ যোগেদি আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব অক্টোবৰ মাহৰ পৰা। 2-5 লাখ টকা প্ৰদান কৰিব, আৰু এই টকাখিনি আপোনালোকে প্ৰথম 5 বছৰত ঘূৰাই দিব নালাগে। আপোনালোকে এই টকাখিনি ভাল কামত ব্যৱহাৰ কৰিব, ব্যৱসায় কৰিব, আৰু টকা উপাৰ্জন কৰি 5 বছৰ পাছত এই টকাখিনি চৰকাৰক আপোনালোকে ঘূৰাই দিব লাগিব বুলি অসমৰ মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে। গতিকে যিসকলে মেট্ৰিক ফেইল কৰিছে তেওঁলোকৰ বাবে খুবেই ভাল খবৰ এইটো, আৰু যিসকলে মেট্ৰিক পাছ কৰি বিভিন্ন কামত নিয়োজিত হৈ আছে তেওঁলোকৰ বাবে কিন্তু খুবেই বেয়া খবৰ। আৰু বিশেষকৈ যিসকল চাকৰি কৰি আছে তেওঁলোকৰ বাবে এই ভিডিঅ'টো নহয়। গতিকে যিমান পাৰে সিমান ভিডিঅ'টো চাই কৰক, আৰু আপোনালোকে এই সুবিধাটো লওক, আৰু আপোনাৰ দৰে আন 10 জনকো এই সুবিধাটো ল'বৰ বাবে এই ভিডিঅ'টো যিমান পাৰে সিমান চাই কৰক। ধন্যবাদ শেষলৈকে চোৱাৰ বাবে। আপোনালোকৰ দিনটো শুভ হওক তাৰে কামনা কৰি এই ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ। জয় অসম।